এতিয়া আপোনালোক মই এটা খুব ধুনীয়া কাহিনী কওঁ যিটো কাহিনী আপুনি আপোনাৰ সন্তানটিক শুনাব পাৰে এসময়ত এখন হাবিত এজনী সিংহ আছিল আৰু সেই সিংহজনীয়ে এদিন এটা পোৱালি জন্ম দিছিল আৰু দুৰ্ভাগ্যবশতঃ পোৱালিটো জন্ম দিয়াৰ পিছত সিংহজনী মৰি থাকিল তাৰ কেইদিনমান পিছত এজনী সৰু ছোৱালীয়ে যি জীৱ জন্তু খুব ভাল পাইছিল তাই হাবিৰ মাজেৰে ঘড়ী বিচাৰি গৈছিল আৰু সেইদিনাখন তাই সেই তেনেদৰে পৰি থকা অকণমানি পোৱালিটো সিংহৰ পোৱালিটো দেখা পালে আৰু তাই জীৱ জন্তু বিৰাট ভাল পাইছিল আৰু তেনেদৰে পৰি থকা অকণমান সিংহৰ পোৱালিটোলৈকে পেলাই তাই বিৰাট দুখ লাগিল তাই ভাবিলে যে মই এই সিংহৰ পোৱালিটো ঘৰলৈ লৈ যাম ভবামতেই কাম হ'ল তাই সেই সিংহৰ পোৱালিটো ঘৰলৈ লৈ আনিলে তাই যিহেতুকে জীৱ জন্তু বহুত ভাল পাইছিল তাইৰ ঘৰত আন বহুত ছাগলী পোৱালি গৰু পোৱালিও আছিল আৰু যিবোৰক তাই সদায়েই হাবিৰ পৰা আনি ঘাঁহ বনবোৰ খুৱাইছিল এতিয়া আহিল ডাঙৰ সমস্যাটো তাই সিংহৰ পোৱালিটোকতো ঘৰৰ ঘৰলৈ লৈ আনিলে কিন্তু এতিয়া খোৱাবহি তাকে ভাবিছিল যে তাই বহু সময়ত সিংহৰ পোৱালিটোলৈ চাই থাকিল তাৰপিছত তাই ভাবিলে যে এবাৰ মই চেষ্টা কৰি চাম ঘাঁহ বনবোৰে খুৱাই যাবলৈ খাই নে নাখাই চাই লওঁ তাৰপিছত ভাবিমুখী হয় আৰু তেনেদৰেই তাই লাহে লাহে সিংহৰ পোৱালিটোক সেই ছাগলী পোৱালিবোৰক খোৱাৰ দৰে ঘাঁহ বনবোৰ খোৱাবলৈ আৰম্ভ কৰিলে আৰু লাহে লাহে সিংহৰ পোৱালিটো সেই ছাগলী পোৱালিবোৰৰ লগত থাকি ঘাঁহ বন খাবলৈ আৰম্ভ কৰিলে সেই ঘাঁহ বন খাই লাহে লাহে ডাঙৰ হ'বলৈ ধৰিলে এদিন কি হ'ল এদিন সেই সিংহৰ পোৱালিটোৱে ছাগলী পোৱালিবোৰৰ লগত যেতিয়া হাবিৰ মাজেৰে হাবিত ঘাঁহ বন বিচাৰি গৈছিল তেতিয়া হঠাৎ এটা ঘটনা ঘটিল ঘটনাটো হ'ল সিংহৰ পোৱালিটোৱে সেই ছাগলী পোৱালিবোৰৰ লগৰ পৰা বাট এৰাই বেলেগ এটা বাটে গুচি গ'ল আৰু সেই সিংহটোৰ কাৰণে সেই গোটেই হাবিখন একেবাৰে নতুন আছিল আৰু যিমানেই সিংহৰ পোৱালিটোৱে ঘৰলৈ যোৱাৰ বাট বিচাৰিলে সিমানেইখন জংঘলৰ মাজলৈ সোমাই গৈ আছিল আৰু সেই নতুন পৰিৱেশত সিংহৰ পোৱালিটোৰ সাংঘাতিক ভয় লাগিল কাৰণ ছাগলী পোৱালিবোৰ নোহোৱা হৈ গ'ল আন কাকো নেদেখা হৈ গ'ল সাংঘাতিক ভয় লাগিল তাৰপৰা দুপৰীয়াও হৈ আহিছে বহুত বেছি ভোকো লাগিল ভোকে ভোকে ভয়ে সিংহটোৰ অৱস্থা নোহোৱা হ'ল তাৰ পাছত সিংহটোৱে আন বহুত যেতিয়া ঘন জংঘলৰ মাজলৈ সোমাই গৈ থাকিল আন আন বহুত বেলেগ ধৰণৰ জন্তু সিংহটোৱে দেখিবলৈ পালে আৰু সিংহৰ পোৱালিটোক দেখি তেতিয়া আন জন্তুবোৰে দৌৰিবলৈ পলাবলৈ আৰম্ভ কৰিছিল সিংহই ভাবিলে কি হৈ আছে মোক দেখি বাকী জন্তুবোৰে কিয় পলাবলৈ আৰম্ভ কৰিছে আৰু সিংহটোৱে সেইখিনি সময়ত অলপমান সময় মনে মনে ভয় লাগিছিলে যদিও অলপমান সময় বহি পেলাই গোটেই পৰিৱেশটো অবজাৰ্ভ কৰিবলৈ চেষ্টা কৰোঁ আধাৰ পাছত তেনেকৈ বহি থাকোঁতে ভয়ত ঘোচমচ খাই বহি থাকোঁতে দূৰৰ পৰা এটা কুকুৰ নিচিনা অহা দেখিবলৈ পালে আৰু এইবাৰ কুকুৰ নিচিটাটোক দেখি সিংহৰ ভয় আৰু বেছি লাগিল সিংহটোৱে ভাবিলে সেই কুকুৰ নিচাটোৱে সিংহটোক খাবলৈ আহিছে সেই বুলি সিংহটোৱে এবাৰ দৌৰিবলৈ আৰম্ভ কৰিলে ইফালে ভাগৰত তত নাই ইফালে ভোকো লাগিছে সিংহৰ গাত লাহে লাহে বল একেবাৰে নোহোৱা হৈ আহিছে আৰু যেতিয়াই সেই কুকুৰ নিচিনাটো দেখি সিংহটো পলাবলৈ ধৰিলে দৌৰিবলৈ ধৰিলে সিংহটোৰ পিছে পিছে আৰু যোন বেলেগ জন্তুবোৰ পলাবলৈ ধৰিলে ভাবি আন জন্তুবোৰ ভাবিছে সিংহটোৱে সিহঁতক খাবলৈ গৈছে সেই ভাবি আন জন্তুবোৰ পলাবলৈ ধৰিছে বা এইটোৰ বস্তু সেইটো লুকাবলৈ আৰম্ভ কৰিছে সিংহটোৱে ভাবিছে কি হৈছে আচলতে একো দৌৰিব পৰা নাই তাৰপিছত সিংহটোৱে অলপমান সাহস গোটালে সাহস গোটাই পেলাই অলপমান সময় ৰ'ল আৰু তেনেকুৱাতে দেখিলে যে তাৰ নিচিনা আন কেইটামান সিংহই এটা সাৰ গৰু মাৰি খাই আছে সিংহটো ভোক লাগিয়ে আছিল তো সিংহটোৱে সেই সাৰ গৰুটোক দেখি তেজৰ গোন্ধ পাই মাংসৰ গোন্ধ পাই একদম লোভ অতিকৈ লোভ লাগিবলৈ ধৰিলে আৰু মাংসৰ প্ৰতি এটা সাংঘাতিক ইচ্ছা জন্মি উঠিল আৰু তাতে ভোকটো লাগিয়ে আছিল তো সিংহই তেতিয়া ভাবিলে যে কি কৰা যায় ভোকটো লাগিছিল তাৰ প্ৰতি লোভো লাগিছে তেনেকুৱাতে সিংহই ওচৰতে পাই পেলাই এটা গৰুৰ পোৱালি পোৱালিকে সেই দুপৰীয়া আহাৰ হিচাপে গ্ৰহণ কৰিবলৈ আৰম্ভ কৰিলে আৰু সিংহই যে সেই মাংসৰ সোৱাদটো পালে বা তেজৰ গোন্ধ পালে এটা নতুন অভিজ্ঞতাই সিংহটোক অনাবিল আনন্দ দিলে আৰু সিংহটো একো দৰ পৰাই সেই গৰু পোৱালিটোক খাবলৈ আৰম্ভ কৰিলে আৰু খাই থকাৰ সময়ত সিংহটোৱে ভাবিলে ৰিয়েলাইজ কৰিলে সেইখিনি সময়ত যে অহ মইতো এতিয়া সুলেই খাই আছোঁ কোনো জীৱ জন্তু মোৰ ওচৰলৈ অহা নাই তাৰমানে মই অথনিৰ পৰা এনেইহে ভয় খাই আছিলোঁ সেই জন্তুবোৰে আচলতে মই মুখ দেখিহে পলাইছিলে তো মই ইমান সময় এনেই ভয় কৰি আছোঁ ইয়াত ভয় কৰিব লগা একোৱেই নাই এইখনেই আচলতে মোৰ নিজৰ ঘৰ আৰু তাৰ সেই ভাৱটোৰ পিছতে সিংহটোৱে সিংহটো এটা নিৰ্ভীভাগ ভাৱ মনত থাকি উঠিল আৰু তেতিয়াৰ পৰাই সিংহটোৱে ভাবিলে যে নাই মই আৰু ঘৰৰ বিচাৰি হাবাথুৰি খাই নপৰোঁ আৰু মই বেলেগলৈ যোৱাৰ প্ৰয়োজন নাই এইখনেই মোৰ ঘৰ ইয়াত মোক কোনেও মাৰিব নোৱাৰে আৰু সেইকাৰণৰ পৰাই সিংহ সেই হাবিখনৰ ৰজা হৈ পৰে এই কাহিনীটোৰ পৰা আপুনি বাৰু কি শিকিলে মোক কমেণ্টত জনাব এতিয়া মই এই কাহিনীটোৰ পৰা শিকা কথাখিনি হৈছে যে আমাৰ প্ৰত্যেকৰে মাজত আচলতে বহুত পটেঞ্চিয়েল থাকে আমাৰ বহুত সম্ভাৱনা থাকে আমি বহুত কাম কৰিব পাৰোঁ কিন্তু বহু সময়ত আমাৰ সেই নিজৰ সম্ভাৱনাখিনি নিজৰ যিখিনি পাৰ্চেক্টিটিছ থাকে সেইখিনিক আমি কেতিয়াও এক্সপ্ল'ৰ নকৰোঁ আৰু তেনেকৈ থাকি যায় সিংহটোৰ দৰেই আমি কেতিয়াও যদি নিবিচাৰোঁ তেনেকৈ থাকি গ'ল হয় যদি আমি ল'ৰা ছোৱালীৰ ক্ষেত্ৰত চাবলৈ যাওঁ তেতিয়াহ'লে আমি সদায় আমাৰ নিজৰ সন্তানক সন্মান কৰা উচিত তেওঁলোকৰ যিখিনি পটেঞ্চিয়েল থাকে তেওঁলোকৰ যিখিনি এবিলিটি থাকে সেই এবিলিটিখিনিক সদায় এক্সপ্ল'ৰ কৰাটো প্ৰয়োজন কোনোবাই গানৰ ক্লাছত গৈছে বুলি ডান্সৰ ক্লাছত গৈছে বুলি একদম জোৰ জবৰদস্তি কৰি আপোনাৰ সন্তানটিকো দিব লাগিব বুলি কোনো কথা নাই সদায় সুবিধা দিয়াটো প্ৰয়োজন আৰু সন্তানটিক সদায় এক্সপ্ল'ৰ কৰিবলৈ দিয়াটো খুব দৰকাৰ কাৰণ যেতিয়া তেওঁলোকে এক্সপ্ল'ৰ কৰিব যেতিয়া নিজৰ যিখিনি এবিলিটিছ থাকে নিজৰ যিখিনি সম্ভাৱনা থাকে সেই সম্ভাখিনি সম্ভাৱনাখিনি জানিব পাৰিব আৰু যদি আমি সেই সম্ভাৱনাখিনি দিশত আগবঢ়াই যাওঁ তেওঁলোকে জীৱনত খুব সুন্দৰভাৱে গ্ৰ' কৰিব পাৰিব সেইটো কাৰণে আমি সদায় আমাৰ সন্তানটিক বিশ্বাস কৰাটো প্ৰয়োজন আৰু তেওঁলোকৰ যিখিনি সম্ভাৱনা সেই সম্ভাৱনাখিনি ৰেচপেক্ট কৰি আগুৱাই নিয়াটো দৰকাৰ এতিয়া আপুনি কমেণ্টত জনাব আপুনি এই কাহিনীটোৰ পৰা কি শিকিলে